গুৱাহাটী ৰেল ষ্টেচনত জব্দ হৈছে বৃহৎ পৰিমাণৰ সুপাৰি। গুৱাহাটী ৰেল ষ্টেচনত সুপাৰি, নকল সোণ, নকল টকা জব্দ হোৱা নতুন কথা নহয়। এবাৰ পুনৰ ৰেল ষ্টেচনত জব্দ হৈছে বৃহৎ পৰিমাণৰ চোৰাংকৈ কঢ়িওৱা সুপাৰি। জব্দ হৈছে 160 বস্তাকৈ সুপাৰি। GRP RPFৰ অভিযানত কামৰূপ এক্সপ্ৰেছত জব্দ কৰা হৈছে সুপাৰিখিনি। আৰু উল্লেখনীয়ভাৱে ডিমাপুৰৰ পৰা কলকাতালৈ সৰবৰাহৰ পৰিকল্পনা কৰিছিল সুপাৰিখিনি সৰবৰাহকাৰীয়ে, কিন্তু আৰক্ষীৰ জালত পৰিছে সেইখিনি সুপাৰি। ডিমাপুৰৰ পৰা কলকাতালৈ সৰবৰাহৰ পৰিকল্পনা কৰাৰ সময়তে অবৈধভাৱে কঢ়িওৱা এই সুপাৰিখিনি ইতিমধ্যে ৰেল ষ্টেচনত, গুৱাহাটী ৰেল ষ্টেচনত আৰক্ষীৰ জালত পৰিছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ এক্সক্লুচিভ। এই মুহূৰ্তত বৃহৎ পৰিমাণৰ সুপাৰি জব্দ হৈছে। এনেধৰণে বস্তাই বস্তাই 160 বস্তা, সৰ্বমুঠ 160 বস্তা সুপাৰি জব্দ হৈছে গুৱাহাটী ৰেল ষ্টেচনত। আমি সেই স্থানলৈ পোনপটীয়াকৈ যাব বিচাৰিছোঁ। সংযুক্ত হৈছে আমাৰ সাংবাদিক কল্পজিৎ শইকীয়া। কল্প, আপোনাৰ কাষলৈ পুনে পুনে আহিছোঁ। গুৱাহাটী ৰেলৱে ষ্টেচন যেন এতিয়া ট্ৰানজিট পইণ্ট হৈ পৰিছে এইসমূহ চোৰাং সামগ্ৰী সৰবৰাহৰ বাবে। এদিন যদি নকল সোণ, এদিন নকল টকা, এদিন সুপাৰি, এনেধৰণৰ ইটোৰ পিছত সিটো সামগ্ৰী অবৈধভাৱে সৰবৰাহ কৰা সামগ্ৰীসমূহ আৰক্ষীৰ জালত কেতিয়াবা পৰে, কেতিয়াবা আৰক্ষীৰ নাকৰ তলে দিয়ে সুৰুঙাই পাৰ হৈ যায়। এবাৰ 160 বস্তা সুপাৰি আৰক্ষীৰ জালত পৰিছে। বিশদ বিৱৰণ আপোনাৰ পৰা জানিব বিচাৰিছোঁ কল্প। নিশ্চয় পাৰ্থ, আপুনি ইতিমধ্যে গুৰুত্বপূৰ্ণ কথাটোৱে কৈছে যে গুৱাহাটীৰ যি পল্টন বজাৰ ৰেল ষ্টেচন, সেই ৰেল ষ্টেচন এই মুহূৰ্তত টাৰ্ণিং পইণ্ট হৈছে আৰু বৰ্তমান আজিৰ দিনটোত 160 বস্তা সুপাৰি জব্দ কৰিছে RPF আৰু GRPF। পোনপটীয়াভাৱে মোৰ লগত ভিডিঅ' জ্যেষ্ঠ ভিডিঅ' জাৰ্ণেলিষ্ট দীপাংকৰ শৰ্মা আছে, পোনপটীয়াভাৱে দেখাব এইসমূহ বস্তা বৰ্তমান সময়ত তেওঁলোকে চিল কৰিছে আৰু GRP আৰু RPFৰ এটি সজাতি দলৰ খবৰৰ ভিত্তিতেই তেওঁলোকে আজিৰ দিনটো জব্দ কৰিবলৈ সক্ষম হৈছে। এয়া আমি পল্টন বজাৰৰ পৰা এই মুহূৰ্তত NKTV দৰ্শকসকলক পোনপটীয়াভাৱে দেখাবলৈ চেষ্টা কৰিছোঁ। ইতিমধ্যে কৈছোঁ যে গুৱাহাটীৰ ৰেল ষ্টেচনত জব্দ বৃহৎ পৰিমাণৰ সুপাৰি, প্ৰায় 160 বস্তা জব্দ সুপাৰি GRP আৰু RPFৰ অভিযানত কামৰূপ এক্সপ্ৰেছত জব্দ কৰা হৈছে। জব্দকৃত সুপাৰিখিনি ডিমাপুৰৰ পৰা কলকাতাৰ হাওৰালৈ সৰবৰাহ কৰাৰ পৰিকল্পনা কৰিছিল, কিন্তু সেই সৰবৰাহৰ পৰিকল্পনা কৰাৰ সময়ছতেই গুৱাহাটীৰ পল্টন বজাৰ যি ৰেল ষ্টেচন, পল্টন বজাৰ ৰেল ষ্টেচনৰ আৰক্ষীৰ GRP আৰু RPFৰ হাতত খবৰ আছিল যে এই যিখন এক্সপ্ৰেছ, এক্সপ্ৰেছখনত এনেসমূহ সুপাৰি লৈ অনা হৈছিল। পাৰ্থ, এয়া মোৰ লগত ভিডিঅ' জ্যেষ্ঠ ভিডিঅ' জাৰ্ণেলিষ্ট দীপাংকৰ শৰ্মা আছে, এয়া দেখাব এনেধৰণে এইসমূহ সুপাৰি প্ৰায় 160 বস্তা, প্ৰায় কোটি টকা সামগ্ৰী এই মুহূৰ্তত তেওঁলোকে জব্দ কৰিছে। ইয়াৰ এই 160 বস্তাৰ যি সুপাৰিৰ মূল্য কিমান পাৰ্থ, কিছু সময় পাছতেই GRPৰ যিগৰাকী OC গৰাকীয়ে যেতিয়া সংবাদ মাধ্যমত ক'ব তেতিয়া সেই কথা আমি ক'ব পাৰিম। এয়া পোনপটীয়াভাৱে সেই দৃশ্যাংশ দেখাবলৈ NKTV দৰ্শকসকলক চেষ্টা কৰিছোঁ। এয়া হৈছে পল্টন বজাৰ ৰেল ষ্টেচনৰ দৃশ্যাংশ। পল্টন বজাৰ ৰেল ষ্টেচনত আজিৰ দিনটোত বৃহৎ পৰিমাণৰ সুপাৰি জব্দ কৰা হৈছে আৰু সেই জব্দকৃত যিসমূহ সুপাৰিৰ মূল্য প্ৰায় কোটি টকাৰ ঘৰ হ'ব আৰু বৰ্তমান সময়ত কিমান টকা হ'ব সেই কথা বৰ্তমান সময়ত গম পোৱা নাই। হয়তো কিছু সময় পাছতেই GRPৰ যিগৰাকী OC, সেই OCগৰাকীৰ এই সংবাদ মাধ্যমত সেই বিষয়ে অৱগত কৰিব, তাৰপাছতে সকলো কথা গম পোৱা যাব। পাৰ্থ, এই মুহূৰ্তত প্ৰশ্ন হয় যে এই পল্টন বজাৰ ৰেল ষ্টেচন অৰ্থাৎ গুৱাহাটীৰ যি ৰেল ষ্টেচন, গুৱাহাটী ৰেল ষ্টেচন অকল এইবাৰেই নহয়, বাৰে বাৰে এনেসমূহ সুপাৰি জব্দ কৰা হয়, তাৰ পাছতো কিন্তু এইসমূহ যিসকল চোৰাং ব্যৱসায়ী, সেই ব্যৱসায়ীসকলে কিন্তু তেওঁলোকৰ যি কূট কৌশল, সেই নতুন নতুন কূট কৌশলেৰে তেওঁলোকে আনে এইসমূহ সুপাৰি বৰ্তমান সময়ত ভিতৰ ভাগত পৰি আছে। পাৰ্থ, অকণমান মই দৃশ্যাংশ আপোনাৰ যোগেদি NKTV দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিম। এইসমূহ হৈছে সুপাৰি আৰু এইসমূহ সুপাৰি বৰ্তমান এনে সুপাৰি প্ৰায় 160 বস্তা সুপাৰি বৰ্তমান সময়ত GRP আৰু RPFে আজিৰ দিনটোত জব্দ কৰিছে। আজি পুৱাৰ ভাগতে তেওঁলোকে জব্দ কৰিছে আৰু বৰ্তমান সময়ত 160 বস্তা তেওঁলোকৰ গণনা কৰিছে। হয়তো কোটি ঘৰত হ'ব এইসমূহ সুপাৰি। এইসমূহ সুপাৰিৰ মূল্য ইতিমধ্যে মই কৈছোঁৱেই যে কিমান হ'ব সেই কথা গম পোৱা নাই, কিছু সময় পাছতেই সেই কথা গম পোৱা যাব। এয়া এই মুহূৰ্তত আৰক্ষী তিনিগৰাকীকৈ ইয়াত আৰক্ষীক ৰখোৱা হৈছে আৰু এই তিনিগৰাকী আৰক্ষীয়ে সকলো তদাৰক কৰি আছে। আজিৰ দিনটো তেওঁলোকে ধৰিলে আৰু গোটেই বিষয়টো ওপৰত কিছু সময় পাছতেই OCগৰাকীয়ে মন্তব্য কৰিব। কিমান সময় ধৰিছে আজি? ৰাতিপুৱা 9:30 হৈছে। 9:30 মেজৰে বেছি জানে ভালকৈ। 160 বস্তা আছে, 160 বস্তা আছে। মই কিমান বস্তা আছে মই লেখা নাই, আমাৰ মেজৰে লিখিছে। ধন্যবাদ। মই তেওঁলোকৰ যিগৰাকী মেজৰ আৰক্ষী আছে মই তেখেতৰ কাষলৈ আহিছোঁ। মই অকণমান আপোনাৰ কাষলৈ আহিছোঁ ছাৰ, 160 বস্তা সুপাৰি জব্দ কৰা হৈছে। এইটো আপুনি অফিচত গ'লে ভাল হ'ব, মই একো নকওঁ, এতিয়া মই কমেনি নিদিওঁ। এইটো আমাৰ OC ছাৰৰ পৰা আপুনি এইটো ল'ব পাৰিব। কিমানমান টকা হ'ব পাৰে 160 বস্তা? এইটো মই ক'ব নোৱাৰিম, এইটো কিমান হ'ব দেই মই ক'ব নোৱাৰিম। আপোনালোকৰ খবৰৰ ভিত্তিত আপোনালোকে জব্দ নাই, এইটো হ'ল আৰু 2 ঘণ্টামান হ'ল। আপুনি OC ছাৰৰ ওচৰলৈ যাওক, তাতে তেখেতলোকে চব হেৰি দিব। মানুহ নাই, মানুহ নাই, এইটো উপায় নাই, কি কৰিব এইটো জেগা নাইকিয়া হৈছে। নাই যাব নাই, কোনো নাই, 160 বস্তা।
ইতিমধ্যে তেওঁলোকে পাৰ্থ কৈছে যে তেওঁলোকৰ হাতত খবৰ আছিল আৰু সেই খবৰৰ ভিত্তিত এইসমূহ চুপাৰি আজিৰ দিনটোত পল্টন বজাৰ ৰেল ষ্টেচনত 9:45 তেওঁলোকে জব্দ কৰিবলৈ সক্ষম হয় আৰু এইখিনি চুপাৰিৰ মূল্য প্ৰায় পাৰ্থ কোটি ঘৰত হ'ব আৰু বৰ্তমান এইখিনি চুপাৰিৰ মূল্য কিমান টকা তেওঁলোকে কিছু সময় পাছতে তেওঁলোকে সেই কথা সংবাদ মাধ্যমক অৱগত কৰিব আৰু এয়া হৈছে এইসমূহ চুপাৰি প্ৰায় 160 বস্তা এনেসমূহ চুপাৰি আজিৰ দিনটো জি আৰ পি এফ আৰু আৰ পি এফৰ নেতৃত্বত তেওঁলোকে জব্দ কৰিবলৈ সক্ষম হৈছে প্ৰায় 160 বস্তা এনেধৰণে তেওঁলোকে থৈ দিছে আৰু এনেসমূহ এইসমূহ যিসমূহ চুপাৰি এইসমূহ চুপাৰি বৰ্তমান সময়ত চিল কৰা হৈছে এইসমূহ চিল কৰা মানে এটা এইটো থানাৰে জানিব থানাই চুইচ কৰিছে এতিয়া বৰ্তমান ইতিমধ্যে তেওঁলোকে কৈছে যে এইসমূহ সকলো চিজ কৰা হৈছে আৰু এইসমূহ চুপাৰিৰ এই বৰ্তমান সময়ত পল্টন বজাৰ ৰেল ষ্টেচনত এনেধৰণে ৰখোৱা হৈছে আৰু ইতিমধ্যে আপুনি যিটো কথা কৈছে যে গুৱাহাটীৰ যি ৰেল ষ্টেচন সেই ৰেল ষ্টেচনত অকল এইবাৰেই নহয় বাৰে বাৰে এনেসমূহ ঘটনা সংঘটিত হয় বাৰে বাৰে বহিৰাজ্যলৈ এইসমূহ চুপাৰি যিসকল লোক সেই লোকসকলে যিসকল দুষ্কৃতিকাৰী তেওঁলোকে নিয়াৰ পৰিকল্পনা কৰে কিন্তু আৰক্ষীৰ বা জি আৰ পি এফ আৰু আৰ পি এফৰ যি খবৰ সেই খবৰৰ ভিত্তিত আজিৰ দিনটোত এনেধৰণে তেওঁলোকে 160 বস্তা চুপাৰি জব্দ কৰে সমান্তৰালকৈ পাৰ্থ কোনো লোক বৰ্তমান সময়ত আৰক্ষীয়ে লাভ কৰি মানে কোনো লোকক ধৰিবলৈ সক্ষম নহ'ল আৰক্ষীৰ যোৱাৰ সময়ছতে কিন্তু তেওঁলোকে সেই যিখন ট্ৰেইন সেই ট্ৰেইনখনৰ পৰা তেওঁলোকে পলায়ন কৰিছে আৰু বৰ্তমান সময়ত গোটেই আৰক্ষীয়ে গোটেই বিষয়টো তদন্ত অব্যাহত ৰাখিছে গোটেই বিষয়টোৰ ওপৰত তেওঁলোকে তদন্ত কৰিব বা গোটেই এই যিটো নেক্সাছ এই নেক্সাছটো কেনেকৈ হৈছে বা ইয়াৰ লগত কোন কোন জড়িত হৈছে সকলো কিন্তু তেওঁলোকে গুৰুত্ব সহকাৰে লৈছে আৰু এই মুহূৰ্তত মই ইতিমধ্যে কৈছোঁ মোৰ লগত দীপাংকৰ শৰ্মা আছে আৰু দীপাংকৰ শৰ্মাই এনকে টিভি দৰ্শকক চুপাৰি সেই চুপাৰি এই মুহূৰ্তত জব্দ কৰিবলৈ সক্ষম হৈছে পল্টন বজাৰ ৰেল ষ্টেচনত পাঠ কল্প ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত আপোনাক আৰু আমাৰ সাংবাদিক কল্পজিৎ শইকীয়াই ইতিমধ্যে দেখুৱাইছে গুৱাহাটী ৰেলৱে ষ্টেচনত এনেধৰণে জি আৰ পি আৰু আৰ পি এফে বস্তাই বস্তাই চুপাৰি জব্দ কৰিবলৈ সক্ষম হৈছে 160 বস্তাকৈ সৰ্বমুঠ বৃহৎ পৰিমাণৰ চুপাৰি এবস্তা দুবস্তা নহয় 160 বস্তা চুপাৰি কামৰূপ এক্সপ্ৰেছৰ পৰা জব্দ কৰিবলৈ সক্ষম হৈছে আৰু আৰক্ষীয়ে সমগ্ৰ বিষয় সন্দৰ্ভত অব্যাহত ৰাখিছে তদন্ত